নমস্কাৰ ঋতুমণি বৰাৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি আজি সাহিত্য সভা চাবলৈ বুলি ওলাই আহিলোঁ আৰু মা পাপাও আহিলে আমাৰ ঘৰলৈ তেওঁলোকক লগত লৈ পেলাই শাহু মা মই মানুহজন দীক্ষিত সৰু বা ধুনু আমি গোটেইকেইটা আহিলোঁ সাহিত্য সভা চাবলৈ বুলি আৰু ককাকে সেয়া নাতিয়েক পূৰা কোচত লৈ পেলাই গোটেইখন ঘূৰাই ফুৰাইছে আৰু সিও বস্তুবোৰ দেখি ক'ব নোৱাৰা হৈ গৈছে আৰু ইটো কিনিছে সিটোও কিনিছে সি যে ইমান ভাল পাইছে নহয় গাড়ীবোৰ দেখি ক'ব নোৱাৰি হ'ল নহয় সি এয়া ধনুৰ লগত দুয়োটাকে গাড়ীত বহিয়ে ল'লে এপাক গাড়ীত উঠিলেহে আকৌ নানামাই হ'ল গাড়ীৰ পৰা আকৌ এনেকুৱা ধৰণৰ আৰু যে গাড়ীবোৰ দোকান আহিছে আকৌ আন এখন গাড়ীৰ দোকানত আহি উঠিলেহি ইমান যে ভাল পাইছে নহয় গাড়ীখনত উঠি দিচিতে আকৌ ট্ৰেইনখন দেখা পালে নহয় ট্ৰেইনখনত উঠি সেয়া তাকে তাক লগত লৈ ধুনু আৰু মই আমি দুয়োটা উঠিলোঁ মই হ'লে আগতে উঠা নাছিলোঁ দেই তাৰ কাৰণে আজি প্ৰথম উঠিলোঁ আৰু উঠি পেলাই মোৰো বেয়া লগা নাই ভালেই লাগিলে উঠি সেয়া সিও যে কিমান ভাল পাইছে নহয় একেবাৰে সি একে মুখেৰে জকজক জকঝক কৰিছে সি ইমান যে ফূৰ্তি নহয় যি চিঞৰিছে সি যে খুব ভাল পাইছে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ